পাঠ কৰিবলৈ লৈছো ময়ূৰী শৰ্মা গোস্বামীৰ কবিতা কেনে আছা। কেনে আছা, কেনে আছো বুলি কওঁ, উশাহ লৈ থকাৰ মানে এইটো সুস্থ নুবুজায়। চৌদিশে ৰু ৰু এজাক ভয়ৰ ধুমুহালৈ, এয়া জানো জীৱন জীয়াই থকাটো বুজায়। চিনাকি হেজাৰ জনৰ হাত মুঠিৰ পৰা সুলকি পৰিছে, অচিনাকি হেজাৰ জনৰ জীৱন চাকি চকুৰ সন্মুখতে নুমাই গৈছে। চৌদিশে মাথো যেন এক কাল মন্ত্ৰ, এমুঠি উশাহকেই সামৰি সুতৰি যেন সকলো অনুভূতিহীন একো একোটি যন্ত্ৰ। এদিন এদিন কংক্ৰিটেৰে আভিজাত্য বঢ়াবৰ বাবেই ধৰিত্ৰীৰ বুকুৰ সেউজীয়া শেষ কৰি মৰুভু কৰিছিলো। আজি আজি ধৰিত্ৰীয়ে আমাক উভতাই দিছে মৰুভূমিৰ নিস্তব্ধতা, মৰুভূমিৰ নিসংগতা, উভতাই লৈছে সেউজীয়া অম্লজান, পুৱতি নিশাৰ আজান। নদী মাথো নদী হৈ বৈছে, মানুহ কেৱল কালৰ পুতলা হৈ ৰৈছে। সময়ৰ চকুৰি ঘূৰি থাকিব, সময়ৰ চকুৰি ঘূৰি থাকিব, আজিৰ ৰাতি শেষ হ'লেই আকৌ মুকলি বতাহ বব। সেই মুকলি বতাহেৰে, সেই মুকলি বতাহেৰে, সেই সেউজীয়া আহাৰে, সেই উদ্দীপ্ত সুৰুজেৰে প্ৰতিটো নৱজাতকৰ বাবে আকৌ মোৰ উদ্যান বনাব লাগিব। বুজিটো পালো সকলোৱে, বুজিটো পালো সকলোৱে, ধনে কি কৰিব, ধনে কি কৰিব যদি অম্লজান নাথাকে। আভিজাত্যই কি কৰিব যদি সুহৃদ নাথাকে, সুৎসত্তালিকাই কি কৰিব যদি যদি আপোনজনৰ চকুলো নাথাকে। মৰুভূমিয়ে কি কৰিব যদি যদি সেউজীয়া নাথাকে, মৰুভূমিয়ে কি কৰিব যদি সেউজীয়া নাথাকে। ভৱিষ্যত প্ৰজন্মই কি কৰিব যদি আজি আমাৰ বিবেক নাথাকে, ভৱিষ্যত প্ৰজন্মই কি কৰিব যদি যদি আজি আমাৰ বিবেক নাথাকে।